এতিয়া এই বিজ্ঞান ক্লাছডাল হ'ব, কিবা কিবা বৰিং বৰিং ফিলিংছ আহিয়ে যায় দেবে। বিজ্ঞান ক্লাছডাল ইমান বৰিং ন, এইডাল ক্লাছ হোৱা পাছৰ পৰাই জীৱনটোত ৰস নাইকিয়া নিচিনা লাগি যায়, কিবা গোটেই জীৱনটো কিবা কেমিকেল কেমিকেল কিবা তেনেকুৱা কিবা লাগি যায়গৈ। কিবা মানে এইটো ক্লাছ নোহোৱা হ'লে মই বিৰাতেই ভাল পালোহেঁতেন, লাগিলে অসমীয়া মই দুবাৰ দুবাৰ পঢ়িলোহেঁতেন, এইডাল ক্লাছ নোহোৱা হ'লে মই বহুত ভাল পালোহেঁতেন ন। হয় দে মোনা কোন, হয় দে মোৰ একেবাৰে বিজ্ঞান ক্লাছডাল হ'লে একেবাৰে মোৰ কিবা অক্সিজেন নোপোৱা নোপোৱা নিচিনা লাগে, কেনেকুৱা লাগে। আৰু সেই চাহটো যদি অকণ ধুনীয়া হ'লহেঁতেন তেতিয়াও ভাল লাগিলহেঁতেন, সেইডালো একেবাৰে তিল পিঠা নিচিনা চেপেটা, সেই বিজ্ঞানৰ সেইসোপা পঢ়াওঁতে পঢ়াওঁতে চাগে সেইসোপা ৰসজিত নাই, চাৰ গাটো ৰসজিত নাইকিয়া হৈ গ'লগৈ, সেই কিবা দেখিলে বেয়া লাগি যায় চেহেৰাটো ন। তহঁতৰ বেয়া লাগিব নালাগে, সেই জেংখুৰি নিচিনা চেহেৰাডালৈ যিকেইডাল চাপ মাৰে একেবাৰে তিনি ভৱন দেখি যোৱা নিচিনা লাগে, আকৌ বেয়া লাগে, একো বেয়া নালাগে, একো বেয়া নালাগে। মোৰ মুঠতে জীৱনত এতিয়া এটাই আশা, চাওঁ ল'ৰা ছোৱালীটো ডাঙৰ হ'ব লাগে আৰু মই তাক দুছমান ধৰি পেলাই দিব লাগে, সেইকাৰণে মই ৰৈ আছোঁ চাওঁ ল'ৰা ছোৱালীটো অকণমান ডাঙৰ হওক, অকণমান মাংস ধৰক গাত খালি, তাক যেন দুকোপমান দিম, মোৰ জীৱনৰ আশা একে পূৰা হৈ যাব আৰু মোৰ উদ্দেশ্য পূৰা হৈ যাব আৰু, তেহে মোৰ শান্তি লাগিব আৰু, ডিমেই দিম মই কিন্তু ভালকৈ দিম দুকোপমান। নিদি কি কৰিম মানা ক, নিদি কি কৰিম ক, সিওটো ডাঙৰ হ'লে নহ'লে সেই বাপাকৰ নিচিনাই হ'ব, তাক এতিয়া পৰাই চিধা কৰিব লাগিব আমি। গুড মৰ্ণিং, কি কি ছাৰ, কি ছাৰ ক'লা তোমালোকে, কি ছাৰ ক'লা তোমালোকে? ঠিক আছে ঠিক আছে, তেতিয়াহ'লে বহা তোমালোক, মই আকৌ বেলেগ কিবা শুনা নিচিনাহে লাগিল আকৌ। আজি এটা কথা ভাবিছোঁ, তোমালোকেতো বিজ্ঞান ক্লাছটো বেয়াই পোৱা হয়নে নহয়, বেয়া পালেও কিন্তু পঢ়িব লাগিব, কিন্তু তাৰ মাজতেই আজি ভাবিছোঁ তোমালোকে হেৰি কৰা, অলপ মনটো ভাল লাগিবৰ কাৰণে এখন আন্তৰাক্ষী খেলা হওক আজি। হয় নেকি, কৰিবই লাগিব দিয়াচোন তোমালোকৰ কাৰণে, সেইখিনি আৰু মোৰ কৰ্তব্য, মই কৰিবই লাগিব। ঠিক আছে তেতিয়াহ'লে আৰম্ভ কৰা, আন্তৰাক্ষী কোনে আৰম্ভ কৰিব? মেৰা মন কিয় তুমি চাহে, মেৰা মন টং টং নাজানে, জুৰি গৈ গেছে এ বন্ধন। ন ন ন দি গৈ কিয়া, নানা কৰিতে প্যাৰ হৈ মে কৰি গৈ কৰি গৈ কৰি গৈ, তুমি কিয়া এতবাৰ ঐ মে তোমাৰি গৈ মৰি গৈ মৰি গৈ। আন্তাক্ষৰি খেলিছিল না তহঁত দুটাই, এইটো একদম মনৰ কথা কৈছা হা ছাৰ, আপুনি আকৌ কিয় তেনেকৈ কৈছে আকৌ, আমি সেই গানটোহে গাইছোঁ, গানটোহে গাইছোঁ আমিতো, আপুনি আকৌ আপুনি বেয়াকৈ বুজিছে কিয় আকৌ, সেই বেয়াকৈ কিবা মনত থাকিলেহে মানুহে বেয়াকৈ বুজে, কিন্তু সেই আপুনিওতো পেটলি বাইদেউক জুপি জুপি চাই থাকে, আমিতো সেয়া কথাটো কেতিয়াও নাভাবোঁ, কেতিয়াও নাভাবোঁ, কেতিয়াও আমি নকওঁ কাকো। সি একেবাৰে নাচে সতি আহিছে, গমেই নাপালো, মইও একেবাৰে নাচি দিলো,
হ'ব দে হ'ব দে, বহুত ফুৰ্তি হ'ল, এতিয়া হেৰি কৰ, কিতাপ উলিয়া, কিতাপ উলিয়া হ'ল আৰু দে। হ'ব ছাৰ।